Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এটা নতুনকৈ নোটিছ আহিছে আৰু বিশেষকৈ এই আপোনালোকৰ পৰীক্ষাৰ সংক্ৰান্তত হয়, কিন্তু এয়া আসলতে BA BSc BCom সকলৰ কাৰণে নহয়, যেহেতু এই নোটিছখন আপোনালোকৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে MA M.A M.Com সাধাৰণতে কৰি আছে সেই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে হয়। গতিকে সেই নোটিছখনত কি কি কথা উল্লেখ কৰা হৈছে সেই আটাইখিনি কথা আপোনালোকক মই এই ভিডিঅ'টিত জনাম। সো যিসকল ছাত্ৰ-ছাত্ৰীয়ে M.A M.Sc M.Com ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত কৰি আছে সেই ছাত্ৰ-ছাত্ৰীসকল যদিহে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ হয় বা ডিব্ৰুগড় ইউনিভাৰ্চিটি হয় তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব আৰু আপোনালোকে সম্পূৰ্ণ ডিটেইলছ বা সম্পূৰ্ণ আপোনালোকৰ সবিশেষ এই ভিডিঅ'টিত গম পাব। আৰু যদি আপোনালোক মোৰ এই চেনেলটোত নতুন তেতিয়াহ'লে প্লিজ শ্বেয়াৰ কৰিব, ভিডিঅ'টো লাইক কৰিব আৰু লগতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। ইয়াত যেটো আপোনালোকৰ নোটিছখন আহিছে হেতু হৈছে নোটিফিকেশন অফ ফৰ্ম ফিল আপ অফ থাৰ্ড সেমিষ্টাৰ M.A M.Sc M.Com এক্সামিনেশ্যন। সো এই নোটিছখনত আসলতে আপোনালোকৰ থাৰ্ড সেমিষ্টাৰৰ যিসকল ছাত্ৰ-ছাত্ৰী হয় M.A M.Sc M.Comৰ সেই ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে যেহেতু ইয়াত উল্লেখ কৰা হৈছে আৰু আপোনালোকৰ এই নোটিছখন ফৰ্ম ফিল আপৰ ওপৰত যেহেতু আনিছে, সো আপোনালোকৰ ফৰ্ম ফিল আপৰ ফিজ বা আপোনালোকৰ কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব ফৰ্ম ফিল আপ গোটেইখিনি ডিটেইলছ ইয়াত দিয়া আছে। So এখনে আপোনালোকৰ আগত মই এতিয়া ক'বলৈ চেষ্টা কৰিম। So this is for informations to all concerned that the web portal for online form fill up of the third semester regular and backlog examination 2021 for the following programs under Dibrugarh University will be open from 12/2/2022 for those candidates who got admitted into first semester program in 2020 and 2019 under new CBCS regulations 2018. অৰ্থাৎ এইটো এটা ইনফৰমেশ্যন আপোনালোকৰ কাৰণে যে আপোনালোকৰ যেটো ৱেব পৰ্টেল অনলাইন ফৰ্ম ফিল আপৰ যেটো ৱেব পৰ্টেল হেতু ওপেন কৰা হৈছে থাৰ্ড সেমিষ্টাৰ ৰেগুলাৰ আৰু বেকলগ দুইখিনিৰ কাৰণে 2021 প্ৰগ্ৰামৰ। লগতে আপোনালোকৰ এই যেটো পৰ্টেল হেতু ওপেন হ'ব ওপেন আপোনালোকৰ 12/2 অৰ্থাৎ আজিৰ পৰাই অলৰেডি ওপেন হৈছে ফৰ দোজ কেণ্ডিডেটছ। সেইবিলাক ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে ওপেন হৈছে যিসকলে আসলতে এডমিট হৈছে, যিসকলে ইউনিভাৰ্চিটিত আসলতে এডমিশ্যন লৈছে ফাৰ্ষ্ট সেমিষ্টাৰত। আপোনালোকে এডমিশ্যন যিসকলে লৈছিল কোন ইয়াৰত 2020 বা 19ত আপোনালোকে এডমিশ্যন লৈছিল, যিসকলে নিউ CBCS যেটো ৰেগুলেশ্যন পাইছে তেওঁলোকেহে আসলতে ইয়াত ফৰ্ম ফিল আপ কৰিব পাৰিব। মনত ৰাখিব আপোনালোকে যিসকল ছাত্ৰ-ছাত্ৰী আসলতে থাৰ্ড সেমিষ্টাৰ হয় তেওঁলোকে যিসকলে 2020 আৰু 19ত এডমিশ্যন লৈছিল সেই ছাত্ৰ-ছাত্ৰীসকলেহে আসলতে ইয়াত ফৰ্ম ফিল আপ কৰিব পাৰিব অনলাইন পৰ্টেলত। সো কি আসলতে আপোনালোকৰ কোনটো ডিপাৰ্টমেণ্টৰ এইটো আসলতে ওপেন কৰিছে M.A in Anthropology, Assamese Economics, Education, English, History, Mathematics, Pol Science, Sociology, Statistics এইখিনি হয়। M.Sc Anthropology, Chemistry, Life Science, Mathematics, Physics, Statistics আৰু M.Com in Marketing and Finance এইখিনি। আৰু কি ফলো কৰিব লাগিব আপোনালোকৰ ষ্টেপছ কিটা হেতু হৈছে আপোনালোকে সকলো হয়তো জানেই, যেহেতু আপোনালোকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মাষ্টাৰ্ছৰ হয় আৰু ইয়াত আপোনালোকে প্ৰথমতে Dibrugarh.in ৰ যেটো ৱেবছাইট হেতুত আপোনালোকে যাব লাগিব বা ইয়াৰ অফিচিয়েল ৱেবছাইটৰ পৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যেটো অফিচিয়েল ৱেবছাইট আছে তাতো গৈ আপোনালোকে তাত ফৰ্ম ফিল আপ কৰিব পাৰে। Dibrugarh.in ত আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে তাত যেটো উলাব অপচন এক্সামিনেশ্যনৰ ফৰ্ম ফিল আপৰ অপচন অলৰেডি ওলাই যাব। সো ফৰ্ম ফিল আপত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াৰটো সিলেক্ট কৰিব 21-22 যেটো ইয়াৰ হেতু একাডেমিক ইয়াৰটো সিলেক্ট কৰিব। তাৰ পিছত আপোনালোকে মোবাইল নম্বৰ পাছৱৰ্ড দিব লাগিব তাত, আৰু মোবাইল নম্বৰ পাছৱৰ্ড দিয়াৰ পিছত তাৰপিছত আপোনালোকৰ তাত এক্সাম ফৰ্মৰ যেটো বাকিখিনি পাৰ্ট আছে যিখিনি ডিপাৰ্টমেণ্টছ হয় বা যিখিনি আসলতে আছে সেইখিনি দিব। আৰু যদি আপোনালোকে পাহৰি গৈছে তেতিয়াহ'লে যদি আপোনালোকে পাছৱৰ্ড পাহৰি গৈছে বা আপোনালোকৰ পাছৱৰ্ডটো মনত নাই তেতিয়াহ'লে সেইখিনি আপোনালোকে কনচাৰ্ন ডিপাৰ্টমেণ্ট যাব লাগিব বা চেণ্টাৰ বা কলেজ বা যেটো ইনষ্টিটিউট আপোনালোকে কৰিছে তাত গৈ কিনে আপোনালোকে পাছৱৰ্ডটো তাৰ পৰা ৰিট্ৰাইভ কৰাব পাৰে বা ল'ব পাৰে। কিন্তু আপোনালোকে আৰু এটা অপচন আছে তাত হেতু হৈছে ফৰগট পাছৱৰ্ড। সো ফৰগট পাছৱৰ্ড ইউজ কৰি আপোনালোকে নিজৰ পাছৱৰ্ডটো জানিব পাৰে। তাৰপিছত আপোনালোকে তাত একশ্যন কলামত যাব এক্সাম ফৰ্মৰ আৰু তাৰপিছত ইলেক্টিভ কোৰ্চ সিলেক্ট কৰিব, সেভ কৰিব। তাৰপিছত আপোনালোকে নিজৰ যেটো সেই পেটো আসলতে SBI কালেক্টত দিব লাগিব আপোনালোকে চেণ্টাৰ ফৰ ষ্টাডিজৰ নামত or pay or fees at your college institute for student college institute আপোনালোকে কলেজত দিব লাগিব ফিজটো বা আপোনালোকৰ যেটো চেণ্টাৰ আছে তাত দিব লাগিব। আৰু তাৰপিছত আপোনালোকৰ বাকিখিনি প্ৰসেছ আপোনালোকে এখিনি সম্পূৰ্ণ হৈ যাব আপোনালোকৰ প্ৰসেছটো। সো এনেকৈ আছিল আপোনালোকৰ গোটেই ইনফৰমেশ্যনটো অৰ্থাৎ ফৰ্ম ফিল আপৰ ইনফৰমেশ্যনটো। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। বেছি দীঘল কৰিব বিচৰা নাই সেইবাবে শৰ্টকৈ শেষ কৰিছোঁ। আৰু লগতে আপোনালোকে কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰি ৰাখিব। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। ধন্যবাদ।